এটা গৈ আছো অরুণাচল প্রদেশ গম্পা টেম্পল আশা করো সকলে ভাল পাব এয়া ইটানগর আমি সোমাই গলো ইটানগর টাউনত ইটানগর আমি সোমাই আছো বর্তমানে তামিলনাড়ু তামিলনাড়ুর ভিতরত মানে কুরঙ্গ ভিতরে সোমাই গৈ আছো মজা লাগে আজি আপোনালোক অলপ গহপুর ষ্টেচনৰ কাষেৰে যদি গহপুর বেক চাইডে থকাটো গহপুর ষ্টেচন হয় আমি গোটেইকেইটা বাইক লৈ গম্পা সৰি গম্পা নহয় গম্পা টেম্পল গৈ আছো গম্পা টেম্পল গোটেই ভিউটো দেখাবলৈ চেষ্টা কৰিম আৰু ৰাস্তাৰ ভিউ যদি আপোনালোকে ভাল পালে লাইক এটা কৰি দিব আমি আমাৰ আজি ডেষ্টিনেশ্যন গম্পা টেম্পল ইটানগৰ পুৰা পাহাৰৰ ওপৰত ইয়াৰ পৰা গোটেই ইটানগৰ মানে গোটেই নহয় এটা ইটানগৰ এচুক দেখা পায় মানে এটা কোনা দেখা পায় ইয়াৰ পৰা গম্পা টেম্পল হিলচ হয় এইখন মজা লাগিলে চাওক বহুত টুৰিষ্ট আহিছে ইয়াতে আমিও আহিছোঁ এতিয়া গোটেই চাওক ভিতৰলৈ যাওক সোমাই যাওক কেনেকুৱা পায় Thank you.
kumai golo ami Gompa Temple ya holse Gompa Temple or background moza lagile ki komaro ultimate apna logo ahok kitia ba mo jodi video ti sai ase loke gute moi rasta dekhai disu Gopur pura ekdom ahilu pai 1.5 ghonta 2 ghonta man lagile Gompa Temple or bitor kumai golo saok ya আমি ফটো সুতে উঠিলু Gompa Temple তো এটো আকো লাস্ট ইয়াতে এলুকুয়া লাগিছে আহি মানে থাকি দিউ নেকি কিন্তু কি কব আৰু থাকি বল নোৱাৰি এনেকে কুণ্ডৰ একদম জাগাৰ ফিউটা দেখাব চেষ্টা কৰিম আপোনালোকক সাও ইয়া ফিউ ইয়া সিৰি ইয়া ফিউ সাও পিছপিনে একদম একদম ৰব নামি যাও ইয়া ইয়া সাও একদম পাহাড়ৰ ভিউ দেখুৱালো Gompa Temple দেখুৱালো আৰু যদি কিবা দেখাব পাও এটো দেখুৱাম মজা নামো কোৱাছে এই Gompa Temple-ৰ পৰা উলালো ইতিয়া Gompa Temple-ৰ ৰুট পিছ পৰা দিব গেট ইয়াৰ পৰা আমি উলালো এতিয়া আমি যাম আকৌ Gopur-লৈ লৈকে যাম তাৰ মাজতে কিবা যদি পাও সাম এতিয়া মোমো অৰ্ডাৰ কৰা হৈছে মোমো খাই লও মোমো খাই আমি যাম বন্ধুসকল মোমো চমো খাই ললো এতিয়া গৈ আছো ইটানগৰ মাজেদি গৈ মানে এটা বাৰ্থডে পাৰ্টি আছে ইটানগৰ বিশালত সোমাওঁ কিবা এটা গিফ্ট লওঁ মানে দাদাৰ অতৰ ৰিলেটিভ কোনোবা বাৰ্থডে পাৰ্টি আছে তাতে যাব লাগিব সেইকাৰণে আমি সোনকালে ওলালোঁ ইয়াৰ পৰা মজা লাগিলে আহি যদি আপোনালোকে Gompa Temple আহিব বিচাৰে মই গোটেই ডেসক্রিপশনত কেনেকে আহিব পাৰি লিংকটো দি লিখি দি দিম আপোনালোকে আহিব পাৰিব I'm not afraid to die.
পাই আছো আমি তিনিজনে দেরি হৈ গলা হাত পুরা একদম হাইলো হাইলো মিলি আৰু সামৰ লাগে আজি কৈ থাকা বার্থডে বয় লৰাজনে যে তোমাৰ নামটো মই এতিয়া লিখি নাজানো প্ৰতীক ন প্ৰতীক সকলোৱে ইউজ কৰিব আজি 18 বছৰত কুমালে লৰা আৰু এবাৰ এইচএস ফাইনাল দিব সকলোৱে যাতে উইজ কৰে কমেন্ট জনাই দিব তাৰ একদমটো ভাল হয় মোৰ ফলো কৰা উইজ থাকিল থ্যাংক ইউ বন্ধু সকল আহি মিলি কাপোৰ সাপোৰ চেঞ্জ কৰি লৈ এতিয়া আন্টিৰ ঘৰত বহিছো গুটেইটা জেমিং হৈ আছে বৰগীতৰ ৰিহাৰ্চেল আন্টিৰ কালি কম্পিটিশ্যন আছে সেইকাৰণে অলপ জেমিং কৰি আছো বৰগীত আধুনিক গীত বিহু গীত চব আৰু চব সেইকাৰণে আহি অলপ ভাগৰ লাগিছিল তথাপিতো মিউজিক থাকিলেতো ভাগৰটো মৰি যায় ন ধীরে ধীরে যদি ভাল পালে লাইক করব কমেন্ট করে জানাব কেনকা পালে অলপমান আজির আখর অল্প দেখাই দিম ফুলমূলকে আর যদি মোট চ্যানেল আপনার নতুনকে আছে চ্যানেল সাবস্ক্রাইব করবো একেবারে নপাহরিব আকো এবার শেষ হলে যাওয়ার বহুত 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 ধন্যবাদ এনেক মরমপুর দিয়ে যাব জয় অসম।